মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই আজি গণিতৰ পাঠৰ অধ্যায় 12ৰ বৃত্ত সম্বন্ধীয় কালিৰ কেইটামান ইম্পৰ্টেন্স যিবিলাক মেট্ৰিকত আহে তেনেকুৱা ধৰণৰ MCQৰ বিষয়ে আলোচনা কৰিম। মই প্ৰশ্নকেইটা লৈ পোনে পোনে বৰ্ডলৈ গৈছোঁ। তোমালোকে বৰ্ডত প্ৰশ্নবিলাক চাই যাবা আৰু কেনেকৈ সমাধান কৰিব পাৰোঁ সহজে সেই বিষয়ে আলোচনা কৰিম। প্ৰথমতে মই 1 নম্বৰ প্ৰশ্নটো লৈছোঁ। 1 নম্বৰ প্ৰশ্নটো হ'ল এটা বৃত্তৰ কেন্দ্ৰস্থ কোণৰ ডিগ্ৰীত মাপ 1 বৃত্ত কলাৰ কালি হ'ব। এতিয়া আমাক 4টা উত্তৰ দিছে। প্ৰথম উত্তৰ অৰ্থাৎ A উত্তৰটো দিয়া আছে পাই r স্কয়াৰ, B উত্তৰ দিয়া আছে পাই r স্কয়াৰ বাই 45, C উত্তৰ দিয়া আছে পাই r স্কয়াৰ বাই 180 আৰু D উত্তৰ দিয়া আছে পাই r স্কয়াৰ বাই 360। এতিয়া শুদ্ধ উত্তৰটো আমি বিচাৰি উলাব লাগে এই 4টা উত্তৰৰ পৰা। মই এই শুদ্ধ উত্তৰটো বাছিবৰ কাৰণে বৃত্তকলাৰ কালিৰ ফৰ্মুলাটো আগৰ পাঠত দিছিলোঁ। এই আগৰ পাঠৰ ফৰ্মুলাৰ পৰা তোমালোকে বৃত্তকলাৰ কালিটো পাই যাবা, নাইবা কিতাপত চাই পেলাই বৃত্তকলাৰ কালিৰ সূত্ৰটো কিন্তু মনত ৰাখিবই লাগিব। মই বৃত্তকলাৰ কালিৰ ফৰ্মুলাটো মই সাইডত লিখি লৈছোঁ। বৃত্তকলাৰ কালি সূত্ৰটো হ'ল থিটা বাই 360 ইনটু পাই r স্কয়াৰ। এতিয়া কেন্দ্ৰস্থ কোণৰ মান আমাক 1 দিয়া আছে, মানে থিটাৰ মান 1 দিয়া আছে। গতিকে আমি থিটাৰ মান যেতিয়া 1 বহাম তেতিয়া আমি পাই যাম 1/360 ইনটু পাই r স্কয়াৰ। মই যেতিয়া পূৰণ কৰি ল'ম লবকেইটা তেতিয়া মই পাম পাই r স্কয়াৰ বাই 360। এইটো কোনটো উত্তৰত আছে আমি পাই চাম, অৰ্থাৎ এত আছে না বিত আছে না চিত আছে না ডিত আছে আমি মিলাই চাম। মিলাই চালে দেখিলোঁ যে আমি এই উত্তৰটো ডিত আছে বুলি গম পালোঁ। গতিকে আমি শুদ্ধ উত্তৰটো পাই গ'লোঁ। এনেধৰণৰে আমি 1 নম্বৰ প্ৰশ্নটোৰ সমাধান আগবঢ়াম। এতিয়া এই প্ৰশ্নটো কোন চনত আহিছিল মই সাইডত লিখি দিছোঁ। এই প্ৰশ্নটো আহিছিল 2019ত। এতিয়া মই 2 নম্বৰ প্ৰশ্নটোলৈ গৈছোঁ। 2 নম্বৰ প্ৰশ্নটো আছে যদি এটা বৃত্তৰ পৰিধি 22 সেন্টিমিটাৰ হয় তেন্তে বৃত্তটোৰ এটা চকৰ কালি হ'ব। আমাক উত্তৰকেইটা এনেধৰণৰ দিয়া আছে। A 77/4 সেন্টিমিটাৰ স্কয়াৰ, B 77 সেন্টিমিটাৰ স্কয়াৰ, C 77/2 সেন্টিমিটাৰ স্কয়াৰ আৰু D উত্তৰটো দিয়া আছে 77/4 সেন্টিমিটাৰ স্কয়াৰ। এতিয়া আমি চকৰ কালিৰ ফৰ্মুলাটো জানিব লাগিব।
চকৰ কালিৰ ফৰ্মুলাটো মই সাইডত লিখি থৈ দিছো সৰুকে চকৰ কালি 1/4 পাই r স্কয়ার মানে মই পাই আৰু r ৰ মানটো জানিব লাগিব এই অংকটোত r ৰ মান দিয়া নাই আমি পৰিধিৰ পৰা r ৰ মানটো ওলাব লাগিব অৰ্থাৎ পৰিধি আমাক দিয়া আছে 22 সেন্টিমিটাৰ 22 সেন্টিমিটাৰ এতিয়া আমি পৰিধিৰ ফৰ্মুলা জানিব লাগিব পৰিধিৰ ফৰ্মুলা আগৰ পাঠত দিয়া হৈছিল 2 পাই r 22 পাই r মানটো মই বহাই লম 22/7 into r equal 22 মই পূৰণ কৰি লম 44/7 পাম into r equal 22 মই এটা r টো ৰাখি মই এটো সফালে লৈ যাম লৈ গলে এটো উলটি যাব তেতিয়া 7/44 পাম মই এতিয়া 22 ৰে 44 হৰণ কৰিলে 2 পাম অৰ্থাৎ r ৰ মান পাম 7/2 এটা যেটো চকৰ কালিৰ এই চকৰ কালিৰ জাগাত আমি ইতে কি বহাই দিম 7/2 বহাই দিলে কি পাম 1/4 into পাইৰ মান হল 22/7 আর দুবার পাতি দিবা 7/2 7/2 মই এটা হাত এটা কাটি দিলো আৰু 2 ৰে মই 22 কাটিলো 11 বাৰ পাম এতিয়া মই পূৰণ কৰিলে পাম 11 7 গুণ 77 আৰু তলত 4 গুণ 8 মানে আমাৰ শুদ্ধ উত্তৰটো কত আছে এত আছে এনেদৰে আমি এই প্ৰশ্নটোৰ সমাধান কৰিব লাগিব আচ্ছা এই প্ৰশ্নটো আহিছিল মই সাইডত অকমান সৰুকে লিখি দিছো 2018 আহিছিল এই প্ৰশ্নটো গতিকে সামান্য জটিল ধৰণৰ এনে ধৰণৰ প্ৰশ্নবিলাক আমি চাই থব লাগিব মেট্ৰিকৰ কাৰণে মই নেক্সট 3 নম্বৰ প্ৰশ্নটোলৈ গৈছো 6 সেন্টিমিটাৰ বাহু বিশিষ্ট বৰ্গ এটাৰ বাহু কেইটাক স্পৰ্শ কৰাকৈ আঁকিব পৰা বৃত্তটোৰ কালি হ'ব আমাৰ উত্তৰ কেইটা দিয়া আছে a 360 পাই সেন্টিমিটার স্কয়ার b 18 পাই সেন্টিমিটার স্কয়ার c 12 পাই সেন্টিমিটার স্কয়ার আৰু d 9 পাই সেন্টিমিটার স্কয়ার এতিয়া আমি এই প্ৰশ্নটোৰ কাৰণে এটা বৃত্ত আৰু এটা বৰ্গ ধাৰণাটো জানিব লাগিব প্ৰথমতে আমি বৰ্গ আৰু বৃত্তটো আঁকি লৈছো মই বৃত্তটোৰ বাহু স্পৰ্শ কৰাকৈ বৰ্গটো আঁকি লৈছো এই বৰ্গটোৰ প্ৰত্যেকটো বাহুৰ জোখ 6 সেন্টিমিটাৰ 6 সেন্টিমিটাৰ 6 সেন্টিমিটাৰ 6 সেন্টিমিটাৰ এতিয়া মই বৃত্তটোৰ এটা ব্যাস আঁকি লৈছো এই ব্যাসটোৰ জোখ হ'ব 6 সেন্টিমিটাৰ গতিকে আমি এতিয়া গম পালো বৰ্গটোক স্পৰ্শ কৰা বৃত্তটোৰ ব্যাস হ'ব 6 সেন্টিমিটাৰ ব্যাসাৰ্ধ হ'ব
আৰৰ মান 3 সেন্টিমিটাৰ। এতেকে বৃত্তটোৰ কালি আমি এতিয়া বৃত্তটোৰ কালি পাই যাম। বৃত্তটোৰ কালি, বৃত্তৰ কালি সূত্ৰটো হ'ল পাই r স্কোয়াৰ। পাই নমাই দিয়া, আৰৰ মান হ'ল 3 সেন্টিমিটাৰ, অৰ্থাৎ 3টো পাতিলোঁ, মই স্কোয়াৰটো দিলোঁ, 9 পাই সেন্টিমিটাৰ স্কোয়াৰ। তাৰমানে আমি শুদ্ধ উত্তৰটো ক'ত পালোঁ নিশ্চয় ধৰিব পাৰিছা। গতিকে প্ৰথমতে এই এনেধৰণৰ সামান্য জটিল প্ৰশ্নবিলাক কেনেধৰণেৰে সমাধান কৰিব লাগে আমি জানিব লাগিব, আৰু সেই ক্ৰিটিকেলখিনি সহজভাৱে আনিবৰ কাৰণে এই ছবিৰ ধাৰণাবিলাক আমি জানিব লাগিব। গতিকে আমি গম পালোঁ শুদ্ধ উত্তৰটো ডিত আছে। এই প্ৰশ্নটো আহিছিলে, মই ছাইডত সৰুকৈ লিখি দিছোঁ, F 2017। এই প্ৰশ্নটো আহিছিল 2017। গতিকে মই নেক্সট 4 নম্বৰ প্ৰশ্নটোলৈ গৈছোঁ এতিয়া। এটা বৃত্তৰ পৰিধি 44 সেন্টিমিটাৰ হলে ইয়াৰ কালি হ'ব। উত্তৰকেইটা দিয়া আছে। A 276 সেন্টিমিটাৰ স্কোয়াৰ, B দিয়া আছে 44 সেন্টিমিটাৰ স্কোয়াৰ, C দিয়া আছে 176 সেন্টিমিটাৰ স্কোয়াৰ, আৰু D দিয়া আছে 154 সেন্টিমিটাৰ স্কোয়াৰ। এতিয়া আমি শুদ্ধ উত্তৰটো জানিব লাগিলে বৃত্তৰ কালিৰ ফৰ্মুলাটো জানিব লাগিব। বৃত্তৰ কালিৰ ফৰ্মুলাটো মই সাইডত লিখিছোঁ, পাই r স্কোয়াৰ। এটা হ'ল বৃত্তৰ কালিৰ ফৰ্মুলা। ইয়াত আমাক পাই আৰু আৰৰ মান লাগিব। আৰৰ মান আমাক দিয়া নাই, গতিকে পৰিধিৰ পৰা আমি আৰৰ মান ওলাম। মই শৰ্টলি লিখিছোঁ পৰিধি 44 সেন্টিমিটাৰ। মই পৰিধিৰ ফৰ্মুলা পাতিছোঁ 2 পাই r ইকুৱেল 44। পাইৰ মান মই বহাম 22/7 ইনটু r ইকুৱেল 44। মই এতিয়া পূৰণ কৰিলে পাম 44/7 ইনটু r ইকুৱেল 44। মই এইখিনি সফাললৈ লৈ গ'লে পাম আৰৰ মান 44 ইনটু 7/44। মই 44 কেনচেল কৰাৰ লগে লগে মই আৰৰ মান পাম 7। এতিয়া বৃত্তৰ কালি ওলাই যাব। বৃত্তৰ কালি, বৃত্তৰ কালি ফৰ্মুলাটো হ'ল পাই r স্কোয়াৰ। পাইৰ মানটো হ'ল 22/7 ইনটু r স্কোয়াৰ আছে মানে আমি 7 দুটা এনেকৈ পূৰণ আকাৰে পাতি লৈছোঁ সহজভাৱে বুজিবৰ কাৰণে। 7 এটা কাটি দিলোঁ, 22 ইনটু 7 154। তাৰমানে শুদ্ধ উত্তৰটো আমাৰ ক'ত আছে? শুদ্ধ উত্তৰ আছে ডিত। গতিকে আমি ডি নম্বৰ প্ৰশ্নটো বাচিলোঁ। আচ্ছা, এই প্ৰশ্নটো আহিছিলে ফাইনেল 16, অৰ্থাৎ 2016 চনত আহিছিলে। গতিকে মই এয়া 4টা প্ৰশ্ন দিলোঁ, আৰু লাষ্ট প্ৰশ্নটো মই আজি দিম 5 নম্বৰ প্ৰশ্নটো। এটা বৃত্তৰ ব্যাসাৰ্ধ নিৰ্ণয় কৰা, যাৰ পৰিধি 19 সেন্টিমিটাৰ আৰু 9 সেন্টিমিটাৰ ব্যাসাৰ্ধৰ
বৃত্ত দুটাৰ পৰিধিৰ সমষ্টিৰ সমান। এতিয়া শুদ্ধ উত্তৰকেইটা দিয়া আছে এ 19 সেন্টিমিটার, বি 9 সেন্টিমিটার, সি 28 সেন্টিমিটার আৰু ডি 10 সেন্টিমিটার। এতিয়া শুদ্ধ উত্তৰকেইটা ওলাবৰ কাৰণে মই সমাধানখিনি তলত শৰ্টলি দিছোঁ। বৃত্তটোৰ ব্যাসাৰ্ধ আমি আৰ বুলি ধৰি ল'ম। আৰ বুলি ধৰাৰ লগে লগে আমি পাম প্ৰশ্ন মতে, মই শৰ্টলি লিখিছোঁ সমাধানৰ কাৰণে, আৰ বুলি ধৰাৰ লগে লগে আমি পৰিধি পাম, বৃত্তটোৰ পৰিধি 2 পাই আৰ ইকুৱেল সফালে আমি লিখিম 19 সেন্টিমিটার আৰু 9 সেন্টিমিটার বৃত্ত দুটাৰ পৰিধিৰ সমষ্টি, অৰ্থাৎ 2 পাই ইনটু 19 প্লাস 2 পাই ইনটু 9। এতিয়া আমি 2 পাই সফালে কমন ল'ম, তেতিয়া 19 যোগ 9, এতিয়া 2 পাই কেনসেল কৰি দিম, আৰ ইকুৱেল 28 পাম। অৰ্থাৎ শুদ্ধ উত্তৰটো ক'ত আছে, আমাৰ চিত আছে। এনেধৰণৰে মই কেইটামান প্ৰশ্ন আজি আলোচনা কৰিলোঁ, যিবিলাক মেট্ৰিকত আহে। গতিকে তোমালোকে গমেই পালা, এনেধৰণৰ প্ৰশ্নবিলাক আমি সমাধান কৰি যাম। গতিকে তোমালোকক মই আজি 5টা প্ৰশ্ন আলোচনা কৰি দিলোঁ। এই 5টা প্ৰশ্ন তোমালোকে ভালদৰে চাবা, কেনেধৰণে অতি সহজে সমাধান কৰিব পাৰি, আৰু আগলৈ ভিডিঅ'বিলাক চাই থাকিবা। মোৰ ভিডিঅ'বোৰ সোনকালে পাবৰ কাৰণে ছাবস্ক্ৰাইব কৰি ল'বা আৰু বন্ধুবোৰলৈ শ্বেয়াৰ কৰি দিবা। গতিকে আজিলৈ মোৰ ভিডিঅ'টো ৰাখিছোঁ, পিছলৈ লগ পাম।